নমস্কাৰ বন্ধু বান্ধৱীসকল, বন্ধু বান্ধৱীসকল, ধনতেৰাছৰ দিনা আপুনি মনে মনে ঝাৰুৰ তলত ৰাখি দিয়ক এই বস্তু, আপোনাৰ শুই থকা ভাগ্য জাগি উঠিব। ধনতেৰাছৰ দিনা ৰাতি শোৱাৰ আগত এই উপায় কৰা ব্যক্তি নিশ্চিত ধনবান হৈ পৰে। এই উপায় কৰা ব্যক্তিয়ে সদায় ভাল ফল প্ৰাপ্ত কৰে। ঝাৰুৰ তলত কি ৰাখিব লাগে আৰু এই উপায়টো কেনেকৈ কৰিব লাগে জানো আহক তাৰ বিষয়ে। হিন্দু ধৰ্মত ঝাৰু মা লক্ষ্মীৰে এটা স্বৰূপ বুলি মনা হয়। ঘৰ চাফ চিকুণ ৰখা তথা ঘৰৰ পৰা নকাৰাত্মকতা বাহিৰ কৰাত ঝাৰুৰ মহত্বপূৰ্ণ অৰিহণা আছে। মা লক্ষ্মীয়ে আমাৰ ঘৰত ধন ধান উপচাই দিয়ে আৰু ঝাৰুৱে আমাৰ ঘৰৰ আৱৰ্জনা দূৰ কৰে, যাতে ঘৰ পৰিষ্কাৰ থাকে আৰু মা লক্ষ্মীৰ ঘৰত আগমন হয়। গতিকে ধনতেৰাছৰ দিনা কৰক এই ক্ৰিয়া আৰু তাৰ বাবে কৰিব লাগিব এইটো। ধনতেৰাছৰ দিনা 3টা 10 টকাৰ মুদ্ৰা ল'ব। সেই মুদ্ৰা 3টা সেন্দুৰ অলপ অলপ লগাই দিয়ক আৰু সেই মুদ্ৰা 3টা ৰঙা কাপোৰত বান্ধি দিব। 3টা মুদ্ৰা বেলেগে বেলেগে বান্ধি ল'ব আৰু ধনতেৰাছৰ ৰাতি আপুনি শোৱাৰ আগত ঝাৰুৰ তলত এই 3টা মুদ্ৰা ৰাখি দিয়ক আৰু ৰাতিপুৱা শুই উঠি স্নান আদি কৰি মা লক্ষ্মীৰ নাম স্মৰণ কৰি কৰি এটা মুদ্ৰা মা লক্ষ্মীৰ পূজাস্থলত, এটা মুদ্ৰা টকা থোৱা স্থানত আৰু 3য় মুদ্ৰাটো আপুনি পাৰ্চত ৰাখি দিয়ক। মা লক্ষ্মীৰ অসীম কৃপাত আপোনাৰ ওপৰত ধন বৰ্ষা হ'ব। আপোনাৰ ঘৰলৈ বিভিন্ন সূত্ৰৰ পৰা ইমানেই ধন আহিব যে আপুনি আচম্বিত হৈ পৰিব। ধনতেৰাছৰ দিনা এই উপায় কৰিলে আপুনি অসম্ভৱ ফল প্ৰাপ্ত কৰিব, কিয়নো এইদিনা মা লক্ষ্মী আৰু প্ৰভু ধনন্তৰীৰ আগমন প্ৰতি ঘৰলৈ হয়। যি ঘৰ চাফ চিকুণ থাকে, যি ঘৰত দেৱ দেৱীৰ স্মৰণ হয়, সেই ঘৰত মা আগমন হয় আৰু আপোনাৰ ঘৰৰ দৰিদ্ৰতা আৰ্থিক সমস্যা সমাপ্ত হৈ পৰে।